গাইছ, মই আহিছোঁ মন্দিৰত। এই মন্দিৰটো ক'ত আছে আপোনালোকক মই ক'ম, আৰু সকলোখিনি ক'ম, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব। এয়া হৈছে শ্ৰী শ্ৰী বুঢ়ী গোসাঁনী দুৰ্গা দেৱী মন্দিৰ। এই মন্দিৰটো ক'ত আছে আপোনালোকক মই কৈ আছোঁ। মই ওপৰত আহিছোঁ, ইতিমধ্যে আহি পালোঁ ওপৰত। এতিয়া আপোনালোকে মন্দিৰটো চাওক আৰু কমেণ্ট কৰক, শ্বেয়াৰ কৰক, লাইক কৰক, ছাবস্ক্ৰাইব কৰক। প্লিজ ছাবস্ক্ৰাইব কৰক না, চাওক না গাইছ, ইমান ধুনীয়াকৈ বনাইছে। চাওক, বেছি নহয় নাই, ৰাস্তাটো নতুনকৈ বনাইছে। ইয়াৰ ৰাস্তা চাওক, ইয়াতে নাম লিখাই আছে মন্দিৰৰ। ইয়াৰ চাওক, আৰু আপোনালোকে আহিব পাৰে ইয়াতে। এয়া হৈছে একোলেণ্ডৰ ওচৰত। একোলেণ্ড আহিলে আপোনালোকে ইয়াতে আহিব পাৰিব। একোলেণ্ড আহিলে ইয়াৰ চাওক, ওপৰৰ ফালে চাওক না গাইছ, গছ গছনি চাওক ওপৰৰ ফালে। ইয়াৰ চাওক, ইমান ধুনীয়া, পাহাৰৰ ওপৰত হয়, অকণমান বেছি দূৰ নহয় আৰু, মানে ধৰি লওক তলৰ পৰা 5 মিনিট খোজকাঢ়িলে পাই যাব, গাড়ীৰে আহিলে, বাইক লৈ 2 মিনিট, 2 মিনিট 1 মিনিটতে পাই যাব আপোনালোকে। কেৱল আহিলে, একোলেন আহিলে আপোনালোকে ইয়াতে আহিব, কেৱল পৰিষ্কাৰ কৰি ৰাখিব ইয়াতে। ইয়াৰ চাওক গাইজ, এতিয়া আপোনালোকক দেখুৱাম মই মন্দিৰৰ ওপৰৰ ফালে। চাওক ওপৰৰখিনি চাওকচোন, ইয়াৰ চাওক ইমান ধুনীয়াকৈ বনাইছে। ইয়াতে আছে পাৰ চৰাই, আছে পাৰ চৰাইকেইটা দেখুৱাই আছে চাওক। এইবিলাক পাৰ চৰাই দেখিছেনে, পাৰ চৰাই উৰি আছে ইমান ধুনীয়াকৈ গাইছ, চাওক না গাইছ, ইমান ধুনীয়া। আহিব আপোনালোকে গাইছ, ইয়াতে আপোনালোকৰ মনৰ আশা পূৰণ হ'ব। আহিব ইয়াতে, একোলে নাহিলে গাইছ, কিনো ক'ম আৰু, ক'বলৈ মোৰ ভাষা নাই। বহুত ভাল লাগিছে মোৰ আহি ইয়াতে গাইছ। মই ভিতৰত যাব নোৱাৰিম, আপোনালোকে বেয়া নাপাব, কাৰণ মই ভিতৰত নাযাওঁ, যিহেতুকে আপোনালোকে হয়তো বুজি পাইছে চাগে, মই ভিতৰত যাব নোৱাৰিম। মই বাহিৰৰ পৰাই দেখাইছোঁ আপোনালোকক, চাওক, সকলোখিনি দেখাইছোঁ, আপোনালোকে চাওক কেৱল ভিডিঅ'টো। আৰু মই আপোনালোকক একোলেন দেখাম, চাওক না, ইয়াৰ পৰা মই আপোনালোকক একোলেন দেখুৱাম গাইছ। এতিয়া গৈ আছোঁ ঘৰত, মানে এতিয়া আমি দেখাম একোলেন গাইছ, চাওক একোলেন, চাওক গাইছ, মই মন্দিৰৰ ওপৰৰ পৰা দেখুৱাই আছোঁ, চাওক গাইছ, গাইছ জুম কৰি দেখাম গাইছ, চাওক, এয়া জুম কৰি দেখাইছোঁ গাইছ, চাওক, মন্দিৰৰ ওপৰৰ পৰা ধুনীয়া এটা সুন্দৰ এটা ভিউ দেখা পায়, চাওক ভিউটো চাওক না গাইছ, ইমান ধুনীয়া। এয়া হৈছে একোলেন, একোলেন আহিলে আপোনালোকে মন্দিৰতো আহিব পাৰিব ইয়াতে। মন্দিৰটো বেছি নহয়, অকণমান আহিলে মন্দিৰটো পাব। একোলেনৰ পৰা একোলেনত নোসোমাব, ডাইৰেক্ট চিধা আহিব, এইফালে আহিলে গুৱাহাটীৰ পৰা আহিলে পাই যাব আপোনালোকে। এয়া চাওক মন্দিৰ, এয়া মন্দিৰ ওপৰৰ পৰা মই দেখাইছোঁ আপোনালোকক, চাওক। এতিয়া যাওঁ আৰু ঘৰত গাইছ, গাইছ এতিয়া এয়া নামি গৈছোঁ, ইয়াৰ চাবি লগালোঁ বাইকত, যাম এতিয়া, গাড়ী ষ্টাৰ্ট দিছোঁ। এয়া গাইছ, একোলেন আহিলে ইয়াতে আহিব আপোনালোকে, মন্দিৰত এবাৰ আহিব একোলেন আহিলে, হয় নহয়? Thank you.